অশৃংখা এভরিওয়ান মই লক্ষ্য আপনাদেরকে পুনৰবাৰ চেনেললৈ স্বাগতম জনাইছো। আপোনালোক এক্সামত এনেকুৱা ধৰণৰ প্ৰশ্ন আহিব সৰল কৰা অৰ্থাৎ সিম্প্লিফিকেশ্যন কেতিয়া ক'ত কি কৰিব লাগে কেনেকৈ কৰিব লাগে চাওক পূৰণ হৰণ যোগবিয়োগ একেলগে দি দিব একেবাৰে শ্বৰ্ট ট্ৰিক্স ছুটি ভিডিঅ' হ'ব কিন্তু কনচেপ্টটো ক্লিয়াৰ কৰিলোঁ। এনেকুৱা ধৰণৰ প্ৰশ্ন কৰিবলৈ আপোনালোকে বদমাছ ফৰ্মুলাটো এপ্লাই কৰিব বি ফৰ ব্ৰেকেট অ' ফৰ অফ অফ মানে ৰ থাকিব কেতিয়াবা ডি ফৰ ডিভিজন অৰ্থাৎ হৰণ এম ফৰ মাল্টিপ্লিকেশ্যন অৰ্থাৎ পূৰণ এ ফৰ এডিশ্যন আৰু এছ ফৰ ছাবট্ৰেকশ্যন এই ওপৰৰ পৰা আমি ছল্ভ কৰি যাম। ফাৰ্ষ্টত ব্ৰেকেট ছল্ভ কৰিম তাৰপিছত অফ ছল্ভ কৰিম তাৰপিছত ডিভিজন হৰণ তাৰপিছত পূৰণ তাৰপিছত যোগ তাৰপিছত বিয়োগ সেইটো এপ্লাই কৰিব লাগিব। যেনেকৈ এইটো কুৱেশ্যন দিয়া আছে এইটো কুৱেশ্যন আমি ফাৰ্ষ্টত এই ব্ৰেকেটটো ছল্ভ কৰিম অৰ্থাৎ ছিক্স প্লাছ ছিক্স ছিক্স যে থাৰ্টি ছিক্স ছয় ছয় গুণ ছয়ত্ৰিছ ডিভাইড বাই ছিক্স ডিভাইড বাই ছিক্স মাইনাছ ছিক্স এইটো হ'ব। তাৰ নেক্সট আমি এইটো হৰণটো ছল্ভ কৰিব লাগে ইয়াৰ মতে প্ৰথমত হৰণটো ছল্ভ কৰিলে কি কৰিম আমি থাৰ্টি ছিক্সক ছয় হৰণ কৰিলে ছয়ে থাকিব মাইনাছ ছিক্স। তাৰ নেক্সট এই দুটা যোগটো ফাৰ্ষ্টত কৰিব লাগে বাৰ মাইনাছ ছয় ইজ ইকুৱেল টু ছয় এইটো হ'ব কাৰেক্ট আনচাৰ। নিশ্চয় বুজি পাইছে ছুটি ভিডিঅ' হ'ব। তাৰ নেক্সটটো একেই হয় কুৱেশ্যন আপোনালোকে ফাৰ্ষ্টত ব্ৰেকেটটো ছল্ভ কৰিব লাগে টুৱেল্ভ প্লাছ টু মাইনাছ থ্ৰী ছয়ক দুইৰে হৰণ কৰিলে থাকিলে তিনি হল ইয়াৰলৈকে কাৰেক্ট। তাৰ নেক্সট বাৰ প্লাছ দুইটো একেই থৈ দিব মাইনাছ পূৰণটো ফাৰ্ষ্টত ছল্ভ কৰিব লাগে চ' তিনি তিনিকো ন লিখিলোঁ বাৰ দুৱে হ'ল চৈধ্য মাইনাছ ন ইজ ইকুৱেল টু ফাইভ হ'ব কাৰেক্ট আনচাৰ। অলপমান খৰকৈ কৈছোঁ কাৰণ এইবিলাক চিম্পল হয় একেবাৰে সহজ হয়। তাৰ নেক্সটটো ব্ৰেকেট নাই ফাৰ্ষ্টত হৰণ ছল্ভ কৰিব মানে পূৰণ ছল্ভ কৰিব আপোনালোকে ক'ব ফাৰ্ষ্টত হৰণটো ছল্ভ কৰিম এইটো আপোনালোকে নিজে কৰিব কিমান আনচাৰ পায় কমেণ্টত জনাব। ফাৰ্ষ্টত এইটো ছল্ভ কৰিব তাৰপিছত পূৰণ তাৰপিছত যোগ লাষ্টত বিয়োগ নিশ্চয় পাৰিব। নেক্সটটো আপোনালোকে চাওক আপোনালোকে ডাইৰেক্টলি টু প্লাছ ফ'ৰ ইজ ইকুৱেল টু ছিক্স লিখি নিদিব যদি লিখি দিয়ে আপোনালোকৰ ভুল হ'ব কাৰণ ফাৰ্ষ্টত আমি অফটো ছল্ভ কৰিব নালাগে যদিহে ব্ৰেকেট নাথাকে। অফ মানে ৰ ঠাইত আমি পূৰণ চিন দিব পাৰোঁ। তাৰ নেক্সটটো কি হ'ব টু প্লাছ চাৰি তিনিগুণ বাৰ অৰ্থাৎ ফ'ৰ থ্ৰী জা টুৱেল্ভ মাইনাছ ফাইভ টু মাইনাছ ফাইভ চ' বাৰ বাৰ দুই হ'ল চৈধ্য চৈধ্য মাইনাছ ফাইভ ইজ ইকুৱেল টু নাইন চ' নাইনটো হ'ব কাৰেক্ট আনচাৰ। একেবাৰে সহজ আছিলে ছুটি ভিডিঅ' আছিলে আশা কৰিছোঁ ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লক্ষ্যতক ধন্যবাদ।